নমস্কাৰ অনলাইন হেল্প চেনেলত আপোনালোকক স্বাগতম আজিৰ এই ভিডিঅ'টোত মই হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ এইবাৰ ফাইনেল এক্সামত আহিব পৰা লজিক এণ্ড ফিল'চফিৰ ভাববাদ পাৰ্টিৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ্ছসমূহ আলোচনা কৰিম ছ' ভিডিঅ'টো স্কিপ নকৰি চাই যাব ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ ছ' ইয়াৰে চমু উত্তৰৰ প্ৰথম প্ৰশ্নটো হৈছে ভাববাদৰ মূল প্ৰকাৰবোৰ কি কি ইয়াৰ উত্তৰটো হৈছে ভাববাদৰ মূল প্ৰকাৰবোৰ হ'ল আত্মগত ভাববাদ আৰু বস্তুগত ভাববাদ দুই নম্বৰ প্ৰশ্ন আধুনিক যুগত আত্মগত ভাৱবাদত প্ৰতিষ্ঠাতা হিচাপে কাক বিবেচনা কৰা হয় ইয়াৰ উৰ্থ হৈছে আধুনিক যুগত আত্মগত ভাৱবাদত প্ৰতিষ্ঠাতা হিচাপে জৰ্জ বাকলিক বিবেচনা কৰা হয় তিনি নম্বৰ প্ৰশ্ন আধুনিক যুগত কাক বস্তুনিষ্ঠ ভাৱবাদ প্ৰতিষ্ঠাতা হিচাপে বিবেচনা কৰা হয় ইয়াৰ উৰ্থ হৈছে আধুনিক যুগত হেগেলক বস্তুনিষ্ঠ ভাৱবাদ প্ৰতিষ্ঠাতা হিচাপে বিবেচনা কৰা হয় চাৰি নম্বৰ প্ৰত্যেকত বস্তু বিদ্যমান কোনে কৈছিল ইয়াৰ উত্তৰ হৈছে প্ৰত্যেকত বস্তু বিদ্যমান বাৰ্কল কৈছিল পাঁচ নম্বৰ প্ৰশ্ন কাৰ মতে চিন্তা আৰু সত্তা পৰিশেষত অভিন্ন ইয়াৰ উত্তৰ হৈছে হেগেলৰ মতে চিন্তা আৰু সত্তা পৰিশেষত অভিন্ন ছয় নম্বৰ প্ৰশ্ন হেগেলে কি ধৰণৰ ভাৱ বাট আগবঢ়াইছিল উত্তৰ হেগেলৰ বস্তুগত ধৰণৰ ভাৱ বাট আগবঢ়াইছিল সাত নম্বৰ প্ৰশ্ন কোনটো সূত্ৰৰ মতে বাহ্যিক পৃথিৱীৰ অস্তিত্ব জ্ঞাতাৰ মনৰ ওপৰত নিৰ্ভৰশীল ইয়াৰ উত্তৰ হৈছে আত্মগত সূত্ৰৰ মতে বাহ্যিক পৃথিৱীৰ অস্তিত্ব জ্ঞাত মনৰ ওপৰত নিৰ্ভৰশীল আঠ নম্বৰ প্ৰশ্ন বাৰ্কলে কি ধৰণৰ ভাৱ বাট প্ৰতিষ্ঠাতা কৰিছিল আৰু তেওঁ হৈছে বাৰ্কলে আত্মগত ধৰণৰ ভাৱ বাট প্ৰতিষ্ঠিতা কৰিছিল ন নম্বৰ প্ৰশ্ন সেগলৰ বস্তুনিষ্ঠ ভাৱ বাদ মতে সত্তা হল ইয়াৰ উঠা হৈছে সত্তা হল পৰম পৰম ধাৰণা অথবা পৰম মন অথবা চিন্তা দহ নম্বৰ প্ৰশ্ন যিটো যুক্তিসংগত সেয়া প্ৰকৃত আৰু যিটো প্ৰকৃত সেয়া যুক্তিসংগত এই বক্তব্যৰ সৈতে জড়িত দাৰ্শনিকজনৰ নাম কি উত্তৰ হৈছে এই ধাৰণাটোৰ লগত এই বক্তব্যটোৰ লগত জড়িত দাৰ্শনিকজনৰ নাম হৈছে হেগেল এঘাৰ নম্বৰ প্ৰশ্ন বিষয়বস্তু উপলব্ধীয়া হৈছে ডেছ উত্তৰ বিষয়বস্তু উপলব্ধীয়া হৈছে জ্ঞান বাৰ নম্বৰ প্ৰশ্ন ডেছ আৰু দেশৰ মাজৰ সম্পৰ্কে হৈছে জ্ঞান উত্তৰ জ্ঞাতা আৰু জ্ঞানৰ বিষয়বস্তুৰ মাজৰ সম্পৰ্কে হৈছে জ্ঞান তেৰ নম্বৰ প্ৰশ্ন জ্ঞাত কাক বোলে উত্তৰ যিজনে জ্ঞান লাভ কৰে তেওঁক জ্ঞাতা বুলি কোৱা হয় চৈধ্য নম্বৰ প্ৰশ্ন জ্ঞাতা আৰু জ্ঞৰ মাজৰ সম্পৰ্কী কি আভ্যন্তৰীণ নে বাহ্যিক আৰু তেওঁ হৈছে জ্ঞাতা আৰু জ্ঞাৰ মাজৰ সম্পৰ্ক আভ্যন্তৰীণ ই বাহ্যিক সম্বন্ধ নহয় পোন্ধৰ নম্বৰ প্ৰশ্ন জ্ঞাতা আৰু জ্ঞাৰ মাজৰ সম্পৰ্কৰ ক্ষেত্ৰত দৰ্শনত স্বাভাৱিকতে উদ্ভৱ হোৱা প্ৰশ্নটো কি উত্তৰ জ্ঞাতা আৰু জ্ঞাৰ সম্পৰ্কৰ ক্ষেত্ৰত দৰ্শনত স্বাভাৱিকত উদ্ভৱ হোৱা প্ৰশ্নটো হ'ল জ্ঞানৰ বিষয়বস্তু জ্ঞাতশীল হয়নে ষোল্ল প্ৰশ্ন জ্ঞানৰ বিষয়বস্তু জ্ঞাত মনৰ ওপৰত নিৰ্ভৰশীল হয়নে অথবা জ্ঞাতৰ মনৰ পৰা স্বতন্ত্ৰ নে এই প্ৰসংগত আমি কেইটা মতবাদ পাব পাৰোঁ আৰু কি কি ইয়াৰ অৰ্থ হৈছে এই প্ৰসংগত আমি দুটা মতবাদ পাব পাৰোঁ আৰু সেয়া সেইকেইটা হ'ল আত্মগত ভাৱপাত আৰু বস্তুগত ভাৱপাত আত্মগত ভাৱ বাধাৰ মতে কেৱল ধাৰণাহে জানিব পাৰি অথবা ধাৰণাৰহে সত্তা আছে আনহাতে বস্তুগত ভাৱ বাদৰ মতে সকলো বস্তু ভাৱৰ সৈতে জড়িত চৰি ভাৱৰ সৈতে একেই যথাৰ্থ জ্ঞান ধাৰণাৰ অত্যন্ত স্বৰূপ সোতৰ নম্বৰ প্ৰশ্ন ভাৱ বাট কেই প্ৰকাৰ আৰু কি কি ভাৱবাদ দুই প্ৰকাৰ আত্মগত বা বিষয়গত ভাৱ বাদ আৰু বস্তুগত ভাৱ বাট্ন ডেকাৰীটো লিখাটো হৈছে মই ভাবো গতিকে মই আছো কগিত ঊনৈশ নম্বৰ প্ৰশ্ন মহান চক্ৰেটিছৰ প্ৰধান শিষ্য কোন অথবা প্ৰাশ্যত দৰ্শনৰ ভাৱ বাদ আৰু প্ৰতিষ্ঠাতা বুলি কাক অভিহিত কৰা হয় উত্তৰ মহান চক্ৰতিৰ প্ৰধান শিষ্য প্লেটুক পাশ্চাত্য দৰ্শনৰ ভাৱবাদৰ প্ৰতিষ্ঠাতা বুলি অভিহিত কৰা হয় বিছ নম্বৰ প্ৰশ্ন ভৌতিক বস্তুবিলাকক প্লেটুৱে কি বুলি অভিহিত কৰিছে উত্তৰ ভৌতিক বস্তুবিলাকক প্লেটুৱে বিশেষ বা পাৰ্টিকুলাৰ্ছ বুলি অভিহিত কৰিছে এইখিনিতো হৈছে চমু চমু এক নম্বৰীয়া কুৱেশ্যন নেক্সট আছে ইয়াতে চমু উত্তৰ দুই নম্বৰীয়া প্ৰশ্ন এক নম্বৰ আত্মগত ভাৱবাদৰ সংজ্ঞা দিয়া আৰু উত্তৰ হৈছে যি ভাৱবাদৰ মতে ধাৰণাকে কেৱল জানিব পাৰি অথবা ধাৰণাৰ সেই বাস্তৱতা আছে প্ৰত্যক্ষকাৰীৰ মনৰ পৰা স্বতন্ত্ৰভাৱে প্ৰকৃতিৰ জগতৰ অস্তিত্ব নাই সেই ভাৱবাদকে আত্মগত ভাৱবাদ বোলে দুই নম্বৰ প্ৰশ্ন বস্তুনিষ্ঠ ভাৱবাদৰ সংযতা সং সংজনক দিয়া বা সংজ্ঞা দিয়া সেয়া অৰ্থ হৈছে যি ভাৱবাদৰ মতে সকলো বস্তু তাৰ ধাৰণাৰ লগত একে যথাথ জ্ঞান হ'ল ধাৰণাসমূহৰ তন্ত্ৰ আৰু মনতহে সত্য়া সৃষ্টি হয় সামান্যবিলাকত থূপ বা সমষ্টি মনৰ পৰা স্বতন্ত্ৰভাৱে অস্তিত্বশীল হ'ব নোৱাৰে লগতে যি ভাৱবাদী সামান্য বোধ বস্তুবাদ অথবা ব্যৱহাৰিক জ্ঞানবাদ সমৰ্থন কৰে সেই ভাৱবাদকে বস্তুগত ভাৱবাদ বোলে তিনি নম্বৰ প্ৰশ্ন এছে এষ্ট পাৰ্চিপিৰ অৰ্থ কি উত্তৰ এচ এষ্ট পাৰচিপিৰ অৰ্থ হৈছে অস্তিত্ব প্ৰত্যক্ষ নিৰ্ভৰ অৰ্থাৎ কোনো বস্তুৰ অস্তিত্ব জ্ঞাতাৰ প্ৰত্যক্ষৰ ওপৰত নিৰ্ভৰশীল পাশ্চাত্য দৰ্শনৰ আধুনিক যুগৰ যথাযথ আত্মগত ভাৱবাদী জয় বাৰ্কুলিৰ যুক্তি অনুসৰি কোনো এটা বস্তুৰ অস্তিত্ব নিৰ্ভৰ কৰি সেই বস্তুটো প্ৰত্যাশিত হৈছে নে নাই তাৰ ওপৰত চাৰি নম্বৰ প্ৰশ্ন দণ্ডিত পদ্ধতি কি উত্তৰত বস্তুগত ভাৱবতৰ সম্পৰ্কত হেগেলে মত পোষণ কৰিছে যে পৰম ধাৰণা অথবা পৰম মন অথবা চিন্তানী জগতৰ অন্তৰ্নিহিত সত্বা মানৱৰ জৰিয়তে বোধগম্য হোৱা সকলোৰে প্ৰধান শক্তিটোৱেই হৈছে পৰম ধাৰণা পৰম ধাৰণা আৰু জাগতিক বস্তু আৰু জীৱসমূহৰ মাজৰ সম্পৰ্ক এৰাব নোৱাৰা অৰ্থাৎ এটাক বাদ দি আনটোৰ কথা ভাবিব নোৱাৰি পৰম ধাৰণা অবিহনে স্তু আৰু জীৱবোৰ অস্তিত্বশীল হ'ব নোৱাৰে সেইগিলাৰ এই বস্তুত ভাৱবাদৰ ধাৰণাক দান্দিক পদ্ধতি পদ্ধতি বোলা হয় নেক্সট আছে চমু উত্তৰ মানে তিনি নম্বৰীয়া প্ৰশ্নসমূহ প্ৰথম প্ৰশ্ন হৈছে ভাববাদ কি বিভিন্ন ভাৱ বাদ ইয়াৰ বিভিন্ন ভাৱবাদ প্ৰকাৰবোৰ কি কি উত্তৰ কিছু দাৰ্শনিকৰ মত অনুসৰি জ্ঞানৰ বিষয়বস্তু জ্ঞাতাৰ মনৰ ওপৰত নিৰ্ভৰশীল তেখেতসকলৰ মতে জ্ঞাতাৰ মনৰ পৰা স্বতন্ত্ৰভাৱে বিষয়বস্তু থাকিব নোৱাৰে এই মতামতক ভাৱবাদ বা আদৰ্শবাদ বোলা হয় ভাৱবাদ বা আদৰ্শবাদ দুই প্ৰকাৰৰ আত্মগত ভাৱ বাদ আৰু বস্তুগত ভাৱ বাদ দুই নম্বৰ প্ৰশ্ন তুমি ভাবানে আত্মগত ভাৱ বাদ এটা সন্তোষজনক সূত্ৰ যদি নহয় তেন্তে কিয় উত্তৰ আত্মগত ভাৱ বাদ এটা সন্তোষৰ সূত্ৰ নহয় আত্মগত ভাৱ বাদ ভা বাকলিৰ ভাববাদত ভালেমান অসুবিধাৰ সৃষ্টি হয় প্ৰথমতে এজন ব্যক্তিয়ে যেতিয়া কোনো এটা বস্তু প্ৰত্যক্ষ নকৰে তাৰ অস্তিত্ব লোপ লুপ্ত হৈ যাব নেকি এনে প্ৰশ্ন উত্থাপন হয় দ্বিতীয়তে যিকোনো ব্যক্তিৰ বাবে একেটা সময়তে সকলো বস্তু প্ৰত্যক্ষ কৰা অসম্ভৱ তিনি নম্বৰ প্ৰশ্ন আত্মগত ভাৱবাদৰ সাধাৰণ বৈশিষ্ট্যবোৰ লিখা উত্তৰ আত্মগত ভাৱবাদৰ সাধাৰণ বৈশিষ্ট্যবোৰ হ'ল ক আত্মগত ভাৱ বাদ মতে ধাৰণা কি কেৱল জানিব পাৰি অথবা ধাৰণাৰহে বাস্তৱতা আছে খ আত্মগত ভাৱবাদ অনুসৰি প্ৰত্যক্ষকাৰীৰ মনৰ পৰা স্বতন্ত্ৰভাৱে প্ৰকৃতি জগতৰ অস্তিত্ব নাই গ আত্মগত ভাৱবাদৰ বৰ্ণনা অনুসৰি মুখ্য আৰু গণ উভয় মনৰ ধাৰণা বা আত্মগত ধাৰণা খ আত্মগত ভাৱবাদ অনুসৰি কোনো এটা বস্তুৰ অস্তিত্ব নিৰ্ভৰ কৰে সেই বস্তুটো প্ৰত্যাশিত হৈছেনে নাই তাৰ ওপৰত অৰ্থাৎ কোনো বস্তুৰ অস্তিত্ব জ্ঞাতাৰ প্ৰত্যক্ষৰ ওপৰত নিৰ্ভৰশীল উঙ আত্মগত ভাৱবাদ মতে ব্যক্তিৰ মনেহে জগতৰ অস্তিত্ব নিৰূপণ কৰে স্ব প্ৰথম স্ব আত্মগত ভাৱবাদ অনুসৰি মনৰ বহিৰ্ভূত কোনো বস্তুৰ বস্তুনিষ্ঠ অস্তিত্ব নাই চাৰি নম্বৰ প্ৰশ্নটো হৈছে আত্মগত ভাৱবাদৰ বিৰুদ্ধে তিনিটা সমালোচনা উল্লেখ কৰা সেউতা হৈছে আধুনিক জগতৰ বাস্তৱবাদীসকলে আত্মগত ভাৱবাদৰ বিৰুদ্ধে তীব্ৰ সমালোচনা কৰিছে ইয়াৰে তিনিটা উল্লেখযোগ্য সমালোচনা হৈছে ক আধুনিক বাস্তৱবাদী মূৰে উল্লেখ কৰিছে যে জ্ঞানৰ এটি সন্তোষজনক মতবাদৰ নিম নিমিত্তে বিষয়বস্তু আৰু সংবেদনৰ মাজত পাৰ্থক্য থকা সকলো কথাটো গ্ৰহণ কৰিব লাগিব ক বস্তু এটি প্ৰথমতে অস্তিত্বশীল হয় তাৰ পাছতহে ই জ্ঞাত অথবা প্ৰত্যাশিত হয় গ বাৰ্কলিৰ মতে সংবেদনৰ বস্তু আৰু সংবেদন একে কিন্তু ই সত্য নহয় সংবেদন আৰু সংবেদনৰ বস্তুৰ মাজত অপৰিহাৰ্য সম্বন্ধ আছে কিন্তু সেয়া দুয়োটাক একে বুলিব প্ৰমাণ কৰিব নোৱাৰে নেক্সট চাৰি নম্বৰীয়া প্ৰশ্ন আছে ইয়াতে এক নম্বৰ এচ এ এছ পাৰচিপিৰ বিষয়ে এটা চমটোকালিখা ইয়াৰ অৰ্থ হৈছে বাৰ্কলিৰ আত্মগত ভাৱ বাদ অনুসৰি গুণৰ সমষ্টিয়েই হৈছে পদাৰ্থ মুখ্য আৰু গৌণ উভয়ে আমাৰ মনৰ ধাৰণা বা আত্মগত ধাৰণা এই দৃষ্টিভংগীৰে বাৰ্কল যুক্তি দি কৈছে যে কোনো এটা বস্তুৰ অস্তিত্ব নিৰ্ভৰ কৰি কৰিছে সেই বস্তুটো প্ৰত্যক্ষিত হৈছে নে নাই তাৰ ওপৰত বাৰ্কলিৰ এই মত তেওঁৰ ব্যক্তিগত অস্তিত্ব প্ৰত্যক্ষ নিৰ্ভৰ অৰ্থাৎ এচ এছ পৰিস্থিপিত প্ৰকাশিত হৈছে এই মত অনুসৰি কোনো বস্তুৰ অস্তিত্ব জ্ঞাতাৰ প্ৰত্যক্ষৰ ওপৰত নিৰ্ভৰশীল বাৰ্কলিৰ এই অস্তিত্ব প্ৰত্যক্ষ নিৰ্ভৰশীল চিন্তাধাৰাক আত্মনিষ্ট কেৱল ধাৰণাৰহে অস্তিত্বশীল আমাৰ ইন্দ্ৰীয় অভিজ্ঞতাৰ দুটা বৈশিষ্ট্য়ৰ কথা বাৰ্কলে উল্লেখ কৰিছে ক ইয়াৰ অনিবাৰ্যতা স শৃংখলতা শৃংখলিত সংহতি আহ বাৰ্কলে এনে চিন্তাধাৰাৰ দ্বাৰা ভৌতিক জগতৰ অস্তিত্ব আৰু ঐক্যৰ ব্যাঘাত ঘটিব যদিহে ই কোনো মনৰ দ্বাৰা প্ৰত্যাশিত নহয় দুই নম্বৰ চাৰি নম্বৰ কুৱেশ্যনটো হৈছে আত্মগত ভাৱবাদৰ বিষয়ে এটা চমু টোকালিকা এইটো ইম্পৰ্টেণ্ট হয় ইয়াৰ উত্তৰ হৈছে আত্মগত ভাৱবাদ মতে ধাৰণাকে কেৱল জানিব পাৰি অথবা ধাৰণাৰহে বাস্তৱতা আছে প্ৰত্যক্ষকাৰীৰ মনৰ পৰা স্বতন্ত্ৰভাৱে প্ৰকৃতিৰ জগত অস্তিত্ব নাই জৰ্জ বাৰ্কলেক পাশ্চাত্য দৰ্শনৰ আধুনিক যুগত যথাযথ আত্মগত ভাৱবাদী নামে পৰিচিত জনলোকৰ অভিজ্ঞতাবাদৰ যুক্তিসন্মত পৰিণতিত বাৰ্কলে আত্মগত ভাৱবাদ গঢ়ি উঠিছে জন লক্ষ্য কৰা মুখ্য আৰু গণ গুণ পাঠ্যক বাৰ্কলী আৰু তেওঁৰ আত্মগত ভাৱবাদে বাৰ্কগত ভাৱৰ সমষ্টিয়ে হৈছে পদাৰ্থ আৰু গণ উভয়ে ধাৰণা বা আত্মগত ধাৰণা এই দৃষ্টিভংগীৰে বাৰ্কিয়ে যুক্তি দি গৈছে যে কোনো এটা বস্তু অস্তিত্ব নিৰ্ভৰ কৰিছে সেই বস্তুটো প্ৰত্যক্ষিত হৈছে নে নাই তাৰ ওপৰত বাৰ্কলিৰ এই মত তেওঁৰ ব্যক্তিগত অস্তিত্ব ব্যক্তিগত অস্তিত্ব প্ৰত্যক্ষ নিৰ্ভৰ অৰ্থাৎ এছ এ এছ পাৰ্থিপিত প্ৰকাশিত হৈছে এই মত অনুসৰি কোনো বস্তুৰ অস্তিত্ব জ্ঞাতৰ প্ৰত্যক্ষৰ ওপৰত নিৰ্ভৰশীল তিনি নম্বৰ প্ৰশ্নটো হৈছে হেগেলৰ বস্তু নিষ্ঠ ভাৱবাদৰ বিৰুদ্ধে উত্থাপিত সমালোচনাবোৰ কি কি ইয়াৰ উত্তৰ হৈছে আধুনিক বাস্তৱবাদীসকলে হেগালৰ বস্তুগত ভাৱবাদক লৈ বিভিন্ন সমালোচনা উত্থাপন কৰিছে ইয়াৰ ভিতৰত উল্লেখযোগ্যসমূহ হ'ল এনেধৰণৰ ক যি ই মোৰে বিশ্লেষণাত্মক দাৰ্শনিক দৃষ্টিভংগীৰে হেগালৰ ভাববাদক সমালোচনা কৰিছে খা প্ৰব্লেমছ অৱ ফিলচফি শীৰ্ষ গ্ৰন্থত ৰাছেলে এনেধৰণৰ সমালোচনা বস্তুগত ভাৱবাদৰ সম্পৰ্কত আগবঢ়াইছে ৰাছেলে এই সমালোচনা আৰু লেখনি সাধাৰণ লোকৰ বাবে আগবঢ়াইছে গ হেগালৰ বিখ্যাত বক্তব্য হোৱাট ইজ চনেল ইজ একচুৱেল এণ্ড হোৱাট ইজ একচুৱেল ইজ ৰেচনেল অৰ্থাৎ যি তৰ্কসংগত হয় সেয়া বাস্তৱিক হয় আৰু যি বাস্তৱিক হয় সেয়া তৰ্কসংগত হয় এই বাক্যক কাইৰা কাইৰেকে গাৰ্ড অৰ্থাৎ কিয়াৰ ছৰি কিয়াৰ কেগাৰ কেগাৰ্ডে বিৰূপ সমালোচনা কৰি মন্তব্য কৰে যে কোনো ব্যক্তিৰ নিমিত্তে এনে কথা সম্ভৱ হ'ব নোৱাৰে কিয়নো সত্বা আৰু মানুহ উভয়ে অসম নিটস্কে অৰ্থাৎ নিট নিটছে ভাববাদৰ যুক্তিগত দিশক গভীৰভাৱে সমালোচনা কৰিছে এইসকল হৈছে ব্যক্তিৰ নাম একোটা দাৰ্শনিকৰ নাম নেক্সট চাৰি নম্বৰ প্ৰশ্নটো হৈছে হেগেলৰ বস্তুনিষ্ঠ ভাৱবাদৰ চাৰিটা বৈশিষ্ট্য চমুকৈ ব্যাখ্যা কৰা উত্তৰ হেগলৰ বস্তুনিষ্ঠ ভাৱবাদক বিশ্লেষণ কৰিলে কিছুমান বৈশিষ্ট্য পৰিলক্ষিত হয় ইয়াৰ ভিতৰত উল্লেখযোগ্য বৈশিষ্ট্যসমূহ হ'ল এনেধৰণৰ ক হেগলৰ বস্তুনিষ্ঠ ভাৱবাদৰ মতে পৰম ধাৰণাই পৰম সত্তা মানৱৰ সকলো সসীম ধাৰণা সৰ্বশেষত পৰম সত্তাত অন্তৰ্ভুক্ত হয় খেগলৰ বস্তুনিষ্ঠ ভাৱবাদ অনুসৰি পৰম সত্তাই সসীম ধাৰণাৰ মাজেৰে নিজৰ চৈতন্য প্ৰকাশ কৰে এই জগতৰ পৰম সত্তাই হ'ল পৰম ধাৰণা গ হেগেলাৰ বস্তুৰ বস্তুনিষ্ঠ ভাৱবাদৰ মতে পৰম ধাৰণা অথবা পৰম মন অথবা চিন্তাই জগতৰ অন্তৰ্নিহিত সত্তা মানৱৰ দ্বাৰা বোধগম্য হোৱা সকলোৰে প্ৰধান শক্তিটোৱে হৈছে পৰম ধাৰণা খেগেলাৰ বস্তুনিষ্ঠ ভাৱবাদ অনুসৰি পৰম ধাৰণা আৰু জাগতিক বস্তু আৰু জীৱসমূহৰ মাজৰ সম্পৰ্ক এৰাব নোৱাৰা এটা বাদী আন্তঃৰিকতা ভাবিব নোৱাৰি উঙ হেগলৰ পৰম সত্তা জীৱন্ত তথা গতিশী গৰিশীল এই জগতৰ বৈচিত্ৰতাৰ মাজেৰে সত্তাই নিজৰ স্বৰূপ প্ৰকাশ কৰে প্ৰথম চ হেগলৰ বৈষ্ণৱস্থ ভাৱবাদৰ মতে চিন্তা আৰু সতা পৰিশেষত অভিন্ন সেগলৰ মতে সসীমৰ মাজেৰে পৰম সত্তাৰ অভি অভিব্যক্তি অধিক উজ্জ্বল আৰু সুন্দৰ হৈ পৰে দ্বিতীয় চ হেগলৰ ভাৱবাদে জগতৰ বাস্তৱত স্বীকাৰ কৰিছে তেওঁৰ মতবাদক ভাৱবাদ আৰু বাস্তৱত সমন্বয় ঘটিছে প্ৰকাৰ্য হেগেলৰ মতবাদক জগতৰ প্ৰমূল্য যেনেদৰে শূন্য হোৱা নাই সেইদৰে সত্বাও সীমিত হোৱা নাই দীঘলীয়া প্ৰশ্ন পাঁচ নম্বৰীয়া প্ৰশ্নবিলাক হৈছে এক নম্বৰ আত্মগত ভাববাদ কি সমালোচনামূলক আলোচনা কৰা অথবা বাগলীৰ আত্মগত ভাৱবাদক আধুনিক জগতৰ ৰাষ্ট্ৰপতিসকলে কেনেধৰণে সমালোচনা কৰিছে ইয়াৰ পৰা হৈছে যি ভাৱবাদৰ মতে ধাৰণকহে কেৱল জানিব পাৰি অথবা ধাৰণাৰহে বাস্তৱতা আছে প্ৰত্যক্ষকাৰীৰ মনৰ পৰা স্বতন্ত্ৰতাভাৱে প্ৰকৃতিৰ জগতৰ অস্তিত্ব নাই সেই ভাববাদকে আত্মগত ভাৱবাদ বোলে বাৰ্কলে আত্মগত ভাববাদক আধুনিক জগতৰ বাস্তৱবাদীসকলে তীৱভাৱে সমালোচনা কৰিছে এনেদৰে ক আধুনিক বাস্তৱপতি মোৰে উল্লেখ কৰিছে যে জ্ঞানৰ এক সন্তোষজনক মতবাদৰ নিমিত্তে বিষয়বস্তু আৰু সংবেদনৰ মাজৰ পাৰ্থক্য থকা বিষয়টো গ্ৰহণ কৰিব লাগিব স কিছুমান বাস্তৱ পাতি দাৰ্শনিকৰ মতে বস্তুটি প্ৰথমতে অস্তিত্বশীল হয় তাৰ পাছতহে বস্তুটো জ্ঞাত বা প্ৰত্যাশিত হয় গ বাকলিৰ মতে সংবেদনৰ বস্তু আৰু সংবেদন একে কিন্তু ই সত্য নহয় কাৰণ সংবেদন আৰু সংবেদনৰ বস্তুৰ মাজৰ অপৰিহাৰ্য সম্পৰ্ক আছে কিন্তু সিয়ে দুয়োটাকে একে বুলি প্ৰমাণ কৰিব নোৱাৰে

সমালোচনা কৰিছা ছ' এইকেইটা হৈছে হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ লজিকেণ্ড ফিল'চফিৰ ভাববাদৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ এই গোটেইকেইটা কুৱেশ্যন এনচাৰ হাই ছেকেণ্ডেৰী এইবাৰ হাই ছেকেণ্ডেৰী যিটো এক্সাম হ'ব ফাইনেল টু থাউজেণ্ড টুৱেণ্টি টুৰ বাবে ইম্পৰ্টেণ্ট চ' তোমালোকে এইখিনি মুখস্থ কৰি ল'বা লিখি ল'বা চ' আজি ভিডিঅ'টো দেখি নিয়ে যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ ভিডিঅ'টো লাইক শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ